অহার দরে উভতি আতরি গোনা। মেগী ভন্টি বুলি আমি কব পাৰো আজিৰ পৰা মেগী ভন্টি তাইৰ নাম কাৰণ চুলিখিনি মেগীৰ নিচিনা। ভাল লগাতকে বেছি আচলতে মই চিন্তিত যে কি বা সুধি দিব সেইটো কব নোৱাৰো। মই এটা নতুন টেবলেট এটা খাই আছোঁহে, সেইটো অলপ দিন খাওঁ তেতিয়া মনত পৰিবলগীয়া কথা। টেবলেটটোৰ নাম ৰিকল, সেইটো খাই আছোঁ, সেইটো খালে বোলে পূৰ্বজন্মৰ কথা মনত পৰে। নালাগে মনত পেলাবলৈ, মই এতিয়াই মনত পেলাই দিছোঁ। মানে আমেৰিকাত মোৰে কাজিন বুলি কয়, কেনেকুৱা ধৰণৰ কাজিন মই নাজানো। তাৰ পাগল কুকুৰ এটা আছে, সেইটোও পাগল, সেইটোৰ লগত মই খেলিবলৈ গ'লোঁ, সি দিলে কামুৰি মোৰ পেটতে। মায়াবিনী ৰাতিৰ বুকুত দেওবাৰে নিশা 9 বজাত, পুনৰ সম্প্ৰচাৰ সোমবাৰে দিনৰ 1 বজাত, বুধবাৰে দিনৰ 4 বজাত, বৃহস্পতিবাৰে নিশা 11 বজাত আৰু শনিবাৰে নিশা 11 বজাত, কেৱল NKTV-ত। মায়াবিনী ৰাতিৰ বুকুত সহযোগ কৰিছে আনমোল কেঁচাঘানি সৰিয়হৰ তেল, এভৰিডে মছালা আৰু লিপছেফ প্লাছ।